বৰাকত অসমীয়া ভাষা নিষিদ্ধৰ দাবী তোলা বিতৰ্কিত প্ৰদীপ দত্তৰায়ক আৰক্ষীৰ জেৰা। শুকুৰবাৰে সন্ধিয়া কাছাৰৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ প্ৰদীপ দত্তৰায়ক তলব কৰি মাৰাথন জেৰা কৰে। পিছত তেওঁক যাবলৈ দিয়া হয় যদিও পুনৰ আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে। আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰে 3 ঘণ্টা ধৰি জেৰা কৰে এই বিতৰ্কিত প্ৰদীপ দত্তৰায়ক। আমি পুনৰ জনাইছোঁ, বৰাকত অসমীয়া ভাষা নিষিদ্ধৰ দাবী তুলি আছে প্ৰদীপ দত্তৰায় নামৰ এই বিতৰ্কিত মানুহটোৱে, আৰু শুকুৰবাৰে সন্ধিয়া কাছৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ প্ৰদীপ দত্তৰায়ক তলব কৰি মাৰাথন জেৰা কৰে। পিছত যাবলৈ দিয়া হয় যদিও পুনৰ আৰক্ষীয়ে তলব কৰাৰ সম্ভাৱনা আছে। আৰক্ষী অধীক্ষক ৰমনদীপ কৌৰে 3 ঘণ্টা ধৰি জেৰা কৰে এই বিতৰ্কিত প্ৰদীপ দত্তৰায়ক। এইপিনে বৰাকত অসমীয়া ভাষা বিদ্বেষী মন্তব্যৰ বাবে বিতৰ্কিত প্ৰদীপ দত্তৰায়ক সমালোচনা কৰিছে বিডিচিৰ মুখ্য কাৰ্যবাহী সদস্য প্ৰমোদ বড়োৱে। আনৰ ভাষাক সন্মান কৰিব নোৱাৰিলে নিজৰ ভাষাক কোনে সন্মান কৰিব বুলি বিতৰ্কিত প্ৰদীপ দত্তৰায়ক উভতি ধৰিছে প্ৰমোদ বড়োৱে। বৰাকতে নহয়, কাশ্মীৰ কন্যাকুমাৰীতো ব্যৱহাৰ হয় অসমীয়া ভাষা। এইদৰে ভাষা বিদ্বেষী নকৰিবলৈ সকীয়াই দিছে প্ৰমোদ বড়োৱে। আপুনি যদি মোৰ ভাষাটো যদি সন্মান নকৰে, মই আপোনাৰ ভাষাটো কিয় সন্মান কৰিম? ভাৰতৰ 4 সীমাৰ ভিতৰত অসমীয়া ভাষা চলিব, বৰাকটোতো বাদ দিয়ক, ভাৰতৰ এটা ৰিকগনাইজ লেংগুৱেজ, গতিকে বৰাকটো কোন হয়? ভাৰতৰ 4 সীমাৰ ভিতৰত ক'ৰবাত যদি ক'ব বিচাৰে কন্যাকুমাৰীতো বড়ো ভাষা চলিব, গতিকে বৰাকত আঁতৰি ইয়াৰ কোনো যুক্তিয়ে নাই। বৰাকত আপুনিহে নক'ব পাৰে, আপুনি নক'লে কি অসমীয়া ভাষা আঁতৰি যাব নেকি? সেইটো ৰাষ্ট্ৰীয় মৰ্যাদা দিছে, ভাৰতৰ 8th Scheduled লেংগুৱেজ হয় আছামিজ লেংগুৱেজ। সেইটো আৰু কোনোবা বৰাকৰ পৰা আঁতৰি যাওক বুলিতো আঁতৰাব নোৱাৰে। ভাষা এটা কেনেকৈ আঁতৰাই দিব? সেইটো খিল নহয় নহয়, আপুনি পাঠাৰ এটা যদি হয় এইটো আপুনি দুলাই দিব পাৰে, ভাষাটো এনেকৈ আঁতৰাব পাৰে নেকি?